Good morning, friends. Welcome to a new blog. Me Sari jane aisu Bokola Mandi. Pujari bolle ratipua. Tokhon hoi gol. Dekhi gom paise sege pura hendur lagi gese. Mainak dhuniya ke rahi mainak dhuniya ke malai dal di disile. Matro mak guard huye sile. So guard huye karone ami ekhono palu urone ekhon pal lagi gese. Nari kolu bhangi dilu. আর এটা কষ্টর কামখিনি করে আছো উপরলে উঠি গেছো ও এটা হিন্দু লাগিছে এই মালাটো হিন্দু আছে লাগে লাগি মনটো ভাল লাগি গেছে ভাল লাগিছে নানু এবলে তাই টুপনি ধরিছে তাইও পূজা হৈ গেল যে প্রথম মন্দিরত ভালকে পূজা করিলে তাই আর এতিয়া মই আছো শিলংত মই এটা পুলিশ বজাৰৰ ফালে গৈ আছো আৰু বতৰটো চাওক জাষ্ট বৰষুণ দি উঠিছে ইমান ধুনীয়া গুৱাহাটীৰ পৰা আহিতো একদম মানে জান্নাত এটা যেন লাগি আছে একদম মজা লাগিছে চ' এতিয়া শ্বিলঙৰ ব্লগটো কণ্টিনিউ কৰি থাকিম চাই থাকিব আপোনালোকে মোৰ শ্বিলঙৰ অফিচৰ কাম শেষ হৈ গ'ল এতিয়া আজি লাষ্ট ডে আজি মই আফটাৰনুন গুৱাহাটী বেক কৰিম কিন্তু যিহেতু মোৰ হাতত অকণমান সময় আছে আৰু মই স্মিতৰ ফালে আহিছিলোঁ কিবা কামত চ' স্মিতৰ একদম ওচৰতে বিৰাট ধুনীয়া জেগা এটা আছে জেগাটোৰ নাম হ'ল লাইটলুম বহুতে গৈছে চাগে বহুতে যোৱা নাই চ' লাইটলুমলৈ গৈ আছোঁ এয়া চাওক কি ধুনীয়া একদম কুঁৱলী ধুনীয়া বতৰ ঠাণ্ডা ঠাণ্ডা লাইটলুম অলমষ্ট পাইছোঁহি লাইটলুম কি ধুনীয়া চিনেৰি অ' এইফালে পুৰা মানে গ্ৰেণ্ড কেনিয়ন টাইপ হয় এইটো চ' ইটো চাইড ইটো চাইড চব একদম তলত বহুত তললৈকে হয় দেখা পোৱা নাই আনফৰ্চুনেটলি কিন্তু বতৰটো এটা মজা কি কুঁৱলী ঠাণ্ডা বহুত বেছি নাই কুঁৱলীটোৰে মজা ইয়াতে আহিছিলোঁ স্মিতত কাম আছিলে এইটো কিয় মিছ কৰোঁ ইমান ওচৰত এবাৰ আমি আহিছিলোঁ মই তাপ্তি বিকি বেদা আনফৰ্চুনেটলি বিচাৰি নাপালোঁ অলপ দেৰি হৈ গৈছিলে নেক্সট টাইম আহিলে ৰাতিপুৱা ওলাই ইমান ভাল লাগিছে মই ৰাহিকো লৈ আহিম এইটো ভিউ পইণ্ট হয় এইটো তালৈকে গৈ আছোঁ তিনিদিন পৰা কষ্ট কৰি এনেকৈ কিবা এটা জেগাত ফুৰিব আহিব পাৰিলে এনেকুৱা মনটো ভাল লাগিছে কুঁৱলীটোৰ কাৰণে একো বুজা যোৱা নাই বহুত ধুনীয়া হয় বোলে এইবিলাক পূৰা তলত একদম বহুত তলৰলৈকে আছে লাইটলুম লাইটলুম কেনিয়ন কিবা এটা দেখুৱাব পাৰিছোঁ আপোনালোকৰ মনটো ভাল লাগিছে এইকেইদিন দেখুৱাব পৰা নাছিলোঁ কিমান তলত মানে মই নিজে ধৰিব পৰা নাই বাট বহুত তলত হ'ব নিশ্চয় এনেকৈ নামি গৈছে এইফালৰ পৰা এনেকৈ এই তলৰ পৰা শব্দ আহি আছে এইফালৰ পৰা ক'ৰবাত ওপৰত উঠি আহিছোঁ সেই তলৰ পৰা আৰু ওপৰত গৈ আছোঁ ভাগৰ লাগি গৈছে ইয়েছ ফাইনেলি অলপমান ক্লিয়াৰ হৈছে দিছ ইজ চ' বিউটিফুল অকণমান ক্লিয়াৰ হৈছে এইয়া ফাইনেলি লাইটলুম চাব পাৰিছোঁ কোনোবা যদি লাইটলুম আহে পাৰিলে ফাৰ্ষ্ট হাফ এভইড কৰিব ফাৰ্ষ্ট হাফত বুলি এনেকৈ কুঁৱলীয়ে থাকে ইয়াৰে মানুহ এজনক সুধিলোঁ তেওঁ ক'লে ছেকেণ্ড হাফত ধৰক 3:30-3:30 বঢ়িয়া টাইম হয় মোষ্টলি চাফা হৈ থাকে চ' হৈ গ'ল চোৱা আকৌ কুঁৱলী আহি গ'ল সেয়া এইখিনিতো কুঁৱলী কুঁৱলী হৈ আছে চ' এতিয়া উভতি যাওঁ গৈ গুৱাহাটী গাড়ী ধৰোঁগৈ চি ইউ ইন গুৱাহাটী বাই Thank you.
বেক ইন গুৱাহাটী আৰু হ'ল কিছু সময় মোৰ অহা তিনি ঘণ্টামান হ'ল আৰু ইফালে কি চলি আছে চাওক। জুলে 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 আৰু মই অফিচৰ ৰিপৰ্ট ছাবমিট কৰি আছিলোঁ, অলমষ্ট ডান, অকণমান আছে, সেইখিনি কৰি লওঁ, তাৰপিছত মই ৰাহি মাইনাৰ লগত খেলিম। কালি মোৰ জেঠী ল'ৰা আছিলে ৰূপম দাস, ৰূপম দাই নিজৰ পুখুৰীৰ পৰা স্পেচিয়েল জান্দা মাছ দি গৈছে আৰু পিচকেইটা মই নিজে কৰিছোঁ দেই, ফাৰ্ষ্ট টাইম লাইফত এতিয়া বনাই আছে। কালি মায়ে কেইটামান মজা বস্তু দি পঠিয়াইছে বঙাইগাঁৱৰ পৰা। আমাৰ ঘৰৰ অমিতা, ডাঙৰ ডাঙৰ অমিতা হৈ আছে, কিমান ডাঙৰ, আৰু কচু, এই আমাৰ বাৰীত হোৱা কচু দি পঠিয়াইছে, এয়া ঢেৰ দি পঠিয়াইছিলে। ইয়াতে বহুতখিনি আছে আৰু কিছু মায়ে বনাইছে, এইখিনি হৈ আছে। মাছখিনি মায়ে বনালে য়ামি য়ামি, এনেকুৱা ডাঙৰ ডাঙৰ পিচ যে ইমান ভাল পাওঁ মই এনেকুৱা মাছৰ। আৰু কিবা কিবি পাচলি দি পঠিয়াইছে আৰু তাতকৈ ভাল পোৱা বস্তু পঠিয়াইছে, মচুন্দৰী তাই বিৰাট ভাল পায়, সেইকাৰণে মায়ে পঠিয়াই দিছে এইখিনিও। আৰু ৰাতিপুৱা ডালিয়া বনাইছিলোঁ, সেয়া ডালিয়া খিচিৰি, চ' আমি ৰাতিপুৱা ডালিয়া খিচিৰি খাইছোঁ, এতিয়া লাঞ্চৰ প্ৰিপেৰেশ্যন হৈ আছে। তাপ্তিৰ কাৰণে মচুন্দৰী, এইটো অপুদাই লৈ আহিছে, তেওঁৰ শ্বেফ গোবিন্দই বনাইছে স্পেচিয়েলি, তালেদি বনাইছে কেকটো, বহুত টেষ্টি। আমাৰ ঘৰত আজি এখেত আহিছে, এখেত আৰু একেটক পাই পেলাই একেটৰ ফুৰ্তি, একে ভৰি মাৰি তপ নাই। আৰু মোৰ শাহুমাৰ মাটন বনোৱাত নাম আছে, চ' মিছ কৰিব নোৱাৰোঁ অপৰচুনিটিটো। একদম স্পেচিয়েল মাটন বনাইছে, ৰংটো চাওক কেনেকুৱা টেষ্টি হৈছিলে। আজি আমাৰ ৰাহি মন্য নতুন টয় পাইছে, মাম্মাৰ লগত কলেজ গৈছিলে, মাম্মাৰ কালি কেইজনী আমাৰ ৰাহি মন্যক এইটো খেলিবলৈ দিছে, তাই বহুত ভাল পাইছে খেলি। অ' ধৰি থাকা, ইমান ফাষ্ট, নামা নামা মনু, ই ৰাম ইয়া, আজি তাপ্তি একদম চুলিখিনি হাইলাইট কৰি একদম নতুন ৰূপত আপোনালোকৰ সন্মুখত আহিব দেই, এয়া হাইলাইট কৰি আছে, মই চাই আছোঁ আৰু। আনটিল নেক্সট টাইম, বাই বাই, টেক কেয়াৰ, চি ইউ।